ভাত খাবলৈ মাতি আছো, এতিয়ালৈ আহিব নহয় না? কি খাবাৰ কোৱাচোন? পুটুকন, ফুচুকি, ভাতকেইটা খাই লৈ সিয়া, মই কামলৈ যাব লাগিব নহয়। আৰু মই কামলৈ যোৱাৰ পিছত তহঁতে কিন্তু ঘৰত থাকিবি, ঘৰৰ পৰা কিন্তু অলপো লৰচৰ নহ'বি দেই। চাবি আকৌ মই যদি আহি কিনে দেখা নাপাওঁ নহয়, ভাল কম তহঁতক। হ'ব এতিয়া, তহঁতে কেইটা এতিয়া লাগি ল'ব নালাগে, বল ভাতকেইটা খাই ল'বি সোনকালে। হ'ব, এতিয়া দেখা পাম নহয়।